দণ্ড পল অনুপল পুৰণি কালত এনেদৰে সময়ৰ জোখমাখ হৈছিল আৰু এখন ঐতিহ্যপূৰ্ণ সত্ৰ গহপুৰ হাতীবনীয়াত আছে সূতাগুৰি চুপহা সত্ৰ আৰু এই চুপহা সত্ৰত পানীঘৰি আছে গুৰুনাথ সিংহৰ প্ৰদত্ত এই পানীঘড়িটো বৰ্তমানলৈকে আছে যদিও ই আটাইকেইটা ঘড়ীয়েই এই ঘড়ীকেইটাই আমাক সঠিক ৰিজাল্ট দিয়া নাই কেইটামানে সঠিক ৰিজাল্ট দি আছে বাকী বেয়া হৈছে কোনোবা এটাটো ফুটিছে গতিকে এই বহুদিনীয়া সম্পত্তি সময় কেনেদৰে নিৰূপণ কৰিছিলে আমি সকলোকে জনাব বিচাৰিছোঁ ভাগৱতৰ তৃতীয় স্কন্ধৰ কাল নিৰূপণ অধ্যায়টো সেই দুলৰী অধ্যায় সেই অধ্যায় দুলৰী অধ্যায়ত এই ঘড়ীটোৰ নিৰ্মাণ সম্পৰ্কে সুন্দৰভাৱে তাত সন্নিৱিষ্ট আছে এই ঘড়ীটোৰ এইটো এটা তামৰ পাত্ৰ ইয়াৰ মাজত এটা সৰু বিন্ধা আছে এই বিন্ধাটোৱেদি পানী দি দিলে পানীটো ইয়ালৈ যেতিয়া সোমাই আহিব সোমাই আহি এই বস্তুটো যেতিয়া ডুবি যাব ডুবি গ'লেই তাক কোনোবাটোৱে দণ্ড কোনোবাটোৱে পল অনুপল এনেকৈ কৰি প্ৰত্যেকটোৰে একোটা একোটা নিৰ্দিষ্ট সময়ত ডুবি যাব পহিলা আৰম্ভ হয় আমাৰ পল অনুপল দণ্ড এদিনত 60 দণ্ড থাকে গতিকে ইয়াত 24 মিনিটত এক দণ্ড হয় 24 মিনিটত এটা ডুবে সেইটোৱে একদম সঠিক ৰিজাল্ট যি আছে বাকীখিনিৰ পৰা আমি এতিয়া বৰ্তমান সঠিক ৰিজাল্ট পোৱা নাই ই বিন্ধাবোৰ সৰু ডাঙৰ হৈ গৈছে ইয়াৰ এটা জোখ আছে ইয়াত কিমান গ্ৰাম তাম ল'ব লাগিব আৰু ইয়াত বিন্ধাটো যিটো দিব সেই বিন্ধাটো কিমান ডায়মিটাৰত হ'ব লাগিব সেইটো ভাগৱততে উল্লেখ আছে সেই ইয়াত এডাল শলাৰে বিন্ধাটো কৰিব লাগিব সেই শলাডাল কিমান দীঘল হ'ব লাগিব সেই শলাডালৰ জোখটো দিছে সোণৰ ওপৰত সোণৰ শলা এডাল বনাই এই ইয়াৰ বিন্ধাটো বনাব লাগিব সেই জোখমতে ইয়াৰ ৰিজাল্ট আহিব এইখিনি ইয়াত তেনেকৈ সজাই দিয়া হ'ল ইয়াৰ এই বিন্ধাবোৰেদি পানী সোমাই নিগৰি নিগৰি সোনকালে যোনটো বাতি ডুবি যায় হয় হয়